এলাকায় আগবঢ়াইছে বাজাজ ইলেকট্রিক্যাল ভিভেল সোপ আপ সমঝোতা নেহি নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটক্যাট পার্লে জি আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার গোদরেজ এক্সপার্ট অরিজিনাল আর নেরোলেক সুরক্ষা ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স আপনি হেঙ্কে কলিয়ে বিয়াখান হব বলি কিয়া ধরি লছি কিয়া নবয়ে আমার ঘরে কিয়া মানি লব কিয়া মানি নলয় তুই যদি কারপা ভালে পাইছা হেঙ্কে আইভা লাগব আর মই মাক হিসাবে তহতক কথা দিলু ছয় মাহর ভিতর মই নি তহতক ঘরত সুমাম মোর মাটির হিমাটো উলে সীমা ঠিক করে দেওয়ার দায়িত্ব এ সত্যেন না শৈতান আর হুটলের দিন ধৌ বলে মস্ত সাহসিয়ায় হেই গুরু আপনিও বেকার বকি আছে সত্যেন আর হুটলেক মেটপা নালগে নয় আমি ভোলা আর কেপা মরি জনাই তো তন্থে নরা হয় ও মন্ডলক পয়সা জানাই তন্থে এ পয়সা মানে হেরি হে দেনাই হা দাদি মই ইতে লক পালো তোমারকে আহি ঘুরি গাল বুলে ও আমি সাহা বাজতে আহি গেলাম পাও ইটা ও গেল নু তুনতর ঘর গেল কিয়া পয়সা হাত ভাগিছি মোক সিধা কইছি তুনতে মাতলি বলে মন্ডল নাহে হাত ধরি ময়ে মাতলু জখমাখানি নলিতো আর নভ ইটা কোলা কাকতি আর বগা বড় গুরুর আগত খারা করব কোলা কাকতি তই থাকলি বগা বড় কত আমি বান্দার তয় কত গেলি মই ও বগা বড় তয় আমি দুয়ো গুরুর খেলাখানত হায়ার করা পিলা রম তেও ইয়াত বহিল মই ইয়াত বেগটো মোৰ মূৰটোহে কিবা এটা হ'ল দেই আপুনি হেৰি কোনহে আপুনি কি বিচাৰি আছে এই চাবি একোচা হেৰালহি চাবি একোচা নেকি অঁ উহ থেংক গড ঐ চাবিকোচা যে পালোঁ কিয় নাপাব বৰলাই কৈ গৈছে নহয় বোলে মহেশ মণ্ডল আহিলে ৰ'বচোন ৰ'ব আপুনিয়ে মহেশ মণ্ডল নেকি অঁ হয় ইছ ৰাম বহকচোন বহক পিছে আপুনি মই বুধেশ্বৰ হৌকা ধৰা ঘৰ শিৱসাগৰত ইয়াতে থাকোঁ প্ৰাইভেট স্কুল এখনত কাম কৰোঁ অঁ হয় হয় মিষ্টাৰ চুটি আপোনাৰ কথা কৈছিল কিন্তু মিষ্টাৰ চুটি আপোনাৰ কি হয় ক'লোৱে দেখোন বন্ধু বুলি এৰা অকণমান আগতে আপুনি কোনোবা বৰলাৰ বন্ধু বুলিহে ক'লে মিহিৰাম চুটিয়ে বৰলা বয়স বহুত হ'ল নহয় বিয়াখনহে হোৱা নাই সেয়েহে আমি বৰলা বুলি মাতোঁ অঁ হয় নেকি হয় হয় মিহিৰামক আমাৰ গাঁৱত মিহিৰাম বুলি সুধিলে ক'ব চিনি নাপাওঁ কিন্তু বৰলাৰ ঘৰ কোনটো বুলি সোধক আপোনাৰ কৈছো নহয় এই নাক মোচা পেণ্ডু কণাটোৰ পৰা পিয়াৰিত বহা এশ বছৰীয়া বহাটোলৈকে সকলোৱে ঘৰটো দেখুৱাই দিব তাৰমানে এতিয়া অৰিজিনেল মাৰ্ক আছে ডুপ্লিকেট মাৰ্কেট লৈছে কি ক'লে নহয় মানে এই মিহিৰাম চুটিয়া গৈ যে বৰলা হ'ল সেইটোহে কৈছো বৰ বেয়া কথা হৈছে নহয় কি বা এই যে মিহিৰাম চুটিয়া গৈ বৰলা হ'ল এতিয়া কিন্তু চাবুক ধৰা এটা কথা দেই এই নহয় শৌকা ধৰাহে মোৰ অহ দেখিছেনে বাৰে বাৰে ভুল হয় মানে আপোনাৰ এতিয়া বৰলাক আকৌ মিহিৰাম চুটিয়ালৈ ঘূৰাই অনাৰ ৰেটটো কিন্তু আমাৰ এ ভাগৰি গৈছোঁ ভাগৰি গৈছোঁ সংযোগে ঘটা নাই কি কয় হয় বৰলাৰ বিয়াৰ সংযোগেই ঘটা নাই ঘটকৰ অভাৱ এ নাই বহুত ঘটক বাগৰি গ'ল চাওঁচোন এই মহেশ মণ্ডলক কোনে বগৰাই এইবাৰ ফিল্ডত মহেশ মণ্ডল নামিছে সীমা ঠিক হ'বই লাগিব হা ভলা কোক গেলি গেল হা কিয় গেল মৰণ নহয় মোক মাত নেডাকে গেল তাৰ বুলি কিবা টেনচন হৈ আছে কিহত টেনচনে চাহ তাক লগিও আনছিলো মোকে ঢুকাব দিয়া মোৰো টেনচন হৈছে হা বিয়াৰ কথা লৈ নহয় হা ভোলা বোলে মানুহ একজন বিচাৰি পোৱা নাই কোৰ মানুহে তুমি চিনি নাপদা কচোন ক কি জানি চিনিয়ে পাওঁ বগা বড়োক চিনি পাওঁ বগা বড়ো বড়ো চুবাত ঘৰ কব নোৱাৰো ময়ে চিনি নাপাওঁ সি ফোন কৰি পা নাই ফোন কৰি কি হ'ব হা তাকে লৈ ময়ো চিন্তা কৰি আছো বগা বড়োক নাপালি বৰ চিন্তাৰ কাৰণ হ'ব যিকোনো প্ৰকাৰে কালিক লগি বগা বড়োক পাবাই লাগিব মানুহ বিচৰা বত্তা নে বাপা কালি পুৱা আইভি ঠিক না চাই দিম যা কি হ'ব ঠিক না চালি ও ভালকে ঠিক না চালি বগা বড়ো ওলে যাব হ'ব দিয়াচোন কালিক লগি দেখা যাওক তাৰমানে আপোনাৰ হাতত বহুত ঠিকনা আছে মানে কইনা ঠিকনা এৰা আপুনিও মানে ঠিকনা হাতত লৈ ফুৰা বস্তু নেকি মইতো এতিয়া আৰু প্ৰজাপতি শৰ্মাও নহয় হে কিন্তু কথা হ'ল মিহিৰাম চুটি আমাৰ উজনিৰ মানুহ
এতিয়া উজনিৰ মানুহ হিচাপে বৰলাৰ সংসাৰ এখন পাতি দিয়াৰ দায়িত্ব মই ললো আৰু। আহ কি হ'ল, মোক দেখি এনেকুৱা শিল্পৰ কপলখীয়া হ'লা যে? নহয় এ আপোনাক এনেকে দেখা পাম বুলি মই ভবাই নাছিলো। আপনিতো কোনোদিনে আমাৰ ঘৰে চুটলে অহা নাছিল আগতে। এ আজি দুবাৰকে আহিল, অথনি আহি চাবি এই থৈ গ'ল, এতিয়া আকৌ চাবি পান নিবলৈ আহিল। এখেতে আকৌ চাবি বিচাৰি অহা নাই হে, এখেতে বেলেগ বস্তু বিচাৰি আহিছে। কি বেলেগ হয়না কওকচোন খুৰা? বেলেগ মানে মোৰ পাব লাগে টকা চব বিচাৰি আহিছে হয়না? হাই টকা বিচাৰি অহা নাই। অঁ আহিছো এতিয়া আৰু তোমাক লগ পালো যেতিয়া, দিয়া লৈ যাওঁ। দিম ৰ'ব। অঁ থেংক ইউ বোলো। আচ্ছা খুৰা আপোনাৰ ডিউটি কি কওকচোন? মাটি জোখমাক কৰা। অঁ মাটি জোখমাক কৰা। এ দৰমহা পাইনা? ৱা আকৌ দৰমহা নাপালে কাম কৰিম কেলে? দৰমহা যদি পায়ে কামটো যদি মাটি জোখমাক কৰা তেনেহ'লে আমি আপোনালোকক টকা কিয় দিব লাগে? অ জেংকে হেংকে টাকা লৈ ফচি মৰিব কিন্তু চৰকাৰে বদলি গেছি, সাৱধানে দেখিব। পৰিৱৰ্তন ভোলা, ও ভোলা ভোলা, কিয়ে পূবে ৰঙা পৰাই নাই তো আহি গেলি? মোৰ ভাই তামাম টেনচন হৈছে ভাই। কিয় টেনচনে? আজি গুৰুৰ ওচৰত কৌলা কাকুতি আৰু বগা বড়ো হৈ খাৰা খাব নালাগিব। অঁ তাতে কি হ'ল? মোৰ কিন্তু ভাই টেনচন হৈছে দেই, বেছি চিন্তা কৰাই তই, ৰ মই আহি আছো ৰ। এ ভোলা মই যাম দে তোৰ লগত। তই আৰু মোক যা, তই মোক ধুমা নাযাবি, তই মোক ধুই থাকোঁতে সেইখিনি সময়ত দুই কথাখিনি পাতি। এই বান্দা তই বহে, মই এতিয়া ঘৰ ঘৰক যা। কিয়ে বৰৰ পোৱাই দেখোন? মোক তামাম টেনচন হৈছেহে। আকৌ টেনচন ল'বা নালাগে, আপোনালোকৰ পিতাকে যদি মানি লয় আমাৰ বিয়াখন হ'ব, মানি নল্লি নহয়। অ সেইটো টেনচন নহয় হা, মোক কিন্তু এটা জন নকৰিব। কি পেজ চটলৰ ৰূপে মই বিয়াত নাই, সেইটো গেলি দেৰি আছে ৰবা। আজি এতিয়া মই এটা নতুন কম ভাই, নতুন আপি চাবা যাব নেকি? পাগলা হৈছ নাকি? তে কি নতুন? বগা বড়োক। কি বগা বড়ো? এ বগা বড়োক আজি মাতি আনিম। ক'ৰ বগা বড়ো? মস্ত ডাকো, নাম্বাৰ ওৱান সাহসী মানুহ। বগা বড়োক আজি মই নামে দিম। কি কৰিব বগা বড়ো আহি? আমাৰ প্ৰব্লেম গেলে চল্ভ কৰিব। চাহ একাপ দিয়াহে খাবা, জ্বৰ ৰাতি বগা বড়োই মোক টুকনি আহিবা নিদিলাক। বহক ৰীতাই প্ৰায় মোক ইয়াতে লগ ধৰে, যোৱা দুদিন ধৰি তাই একদমেই মোক দেখা দিয়া নাই। মোক জীৱনৰ বাবে তাই বেয়াই পালে নেকি? ৰীতা প্ৰেমবাৰ্তাৰ পৰা আওৰব অলপ। ৰীতা শুনাচোন, কিবা ক'ব? মোক তুমি বেয়া পাই আছা ন? কিয়া হে, কিবা বেয়া পাব লগা কাম কৰিছে নেকি? সেইদিনা মই তোমাক টানকে ক'লো, মই অলপ টেনচনত আছিলো। চৰি ফিল কৰিছে? হয় হয় চৰি দেই। হ'ব দক, মানে বৰ টেনচনত আছিলো বুজিছানে? হ'ব দক, মানে চিটুৱেশ্যনটো এনেকুৱা আছিল। অ' হেল্ল, বুজিছোঁ দক, ইমান বুজাব নালাগে। কি বুজিলাবা? আপনিও টেনচনত আছিল, ময়ো বুজি নাপাই আপোনাক ডিষ্টাৰ্ব দিছিলোঁ, আপনিও টেনচনত মোক টানকে ক'লাক, কৈ আৰু চৰি ফিল কৰিলাক, হ'ল আৰু মই বুজিলোঁ, কাম শেষ। থেংক গড তুমি যে বুজি পালা। আপনি বুজালাক, মই বুজিলোঁ, কিন্তু নাওমান দেৰি হ'ল। কি দেৰি হ'ল? চৰি কওঁতে দেৰি হ'ল, সিদিনাই যদি লগে লগে চৰি গলাক হয় লেঠাই শেষ আছিল, মিছা মিছি দুদিন বেকাৰ কষ্ট খালোঁ। কি আপনি টানকে কৰপে এই চৰি কক গেলি বহুত মানসিক কষ্ট পালোঁ, সোনকালে কলি ভাল আছিল, দেৰিকৈ হ'লেও যি কলাক থেংক ইউ। ইতা মই প্ৰেমবাৰ্তাকে যাওঁ। যাবাই নেকি? যাওঁ নেকি, তো দেৰি হ'লে আৰু প্ৰেমবাই ক'ৰবাত ওলাই যাব পাৰে। ঠিক আছে যোৱাগে, সন্ধিয়ালে আমাৰ তালৈ আহিবা নহ'লে। যাম দক, ঘৰত থাকিব, অ' সন্ধ্যা বুলি কথা নাই, যিকোনো টাইমতে যাম। বাই।
কলাক চিন্তা বাই উঠলি থাকা দালিত একচিটা ঠাণ্ডা পানী মাত দিলি বহি যায়। হাও তুমি নাজন নাজনো আমাৰ প্ৰেচাৰত ৰান্ধে না উঠলি আহে না বহিয়ে থাকে গমে নাপাওঁ মই আৰু প্ৰেচাৰত দালি খাব নোৱাৰো কেম্বা গন্ধে সিজি ফেলে গেল গেলা হয় না কিবা গোটেই বিজাল বিজাল লাগে জীৱন নধ্ৰু নধ্ৰু কৰব ইতা তোহাৰ লগত অলপ কথা বাৰ্তা চলেছো চিন্তা নাই কিন্তু হেংকে ৰাজহুৱাকে যাবা নোৱাৰো তুমি আৰু তেওঁ যাই আহিবা একবাৰ তাকেতো মই হেংকে যাবা নোৱাৰো দা তই আৰু কিয় নৰা সুনীতাক এতে আশ্ৰয় দি কেৰপাই হেতি লাইন লগে দিয়া বুলি গোটাই হেনঠে মোক বয়া পাই আছে ইটা যদি ধকে বিয়াৰ কথা কবা যাওঁ গোটাই বয়া কথা হ'ব হা চবে যদি হেনকে পাওছে থাকা কেৰপাৰ বিয়া ক'ত হ'ব যিটো দেখা পাইছো হাঠা মানুহৰ অভাৱত কেৰপাৰ বিয়াখেন নহয় বয়সতো কম হ' নাই সিমানো গোটাই বয়স হ' নাই হা তাৰ লগত প্ৰাঞ্জী ৰাতৰ ইটাও বিয়ায়ে হ' নাই হেনকে চাবা গেলি অমলৰা পা দুটা কামে কাজে লাগছি তাৰ লগৰ ফুলমতী জীয়েকৰ সিদিনা বিয়া গেল বয়স কম হ' নাই না এটা কাম কৰো হাফিজৰ ৰিক্সাখন লৈ ময়ে যাওঁ ও হেংকে ঢকে যাবা নৰা ভলা কেৰপাৰ লগত আলোচনা কৰিব লাগিব যি কৰা কৰ বেলা ভাঠি দি চাকা ডুব হে বৌ একঢুক ৰাঙা পানী খাওঁ যা দে খাবি দে বহা বৰি বৰিয়ে তুমি অকলাই গেলে কামটো হ'ব না হওক বা নহওক একবাৰ যাই চাওঁ দে কোনোবা এটা লগত লৈ যোৱা ভাল নেকি কাক পাহিতা এটা কাম কৰিম দে যাওঁতে প্ৰভাত তিৰিক লগ ধৰি লৈ যাম এহ যাকে না নিবা মুঠতে কামটো হ'ব লাগে অ চিন্তা নকৰবা বৌ কেৰপাৰ বিয়াখন পাতিহে মৰিম মই কায়ো চিনি পোৱা নাই ভাই তাকেতো হে চিনি পালিহে বেয়া কথা হ'ব মাইকালাল কায়ো চিনি নপৰিব তোকতো ভাই কায়ো চিনি পোৱা নাই মোকে চিনি পাই বুলি ভয় হৈছে মুঠে নাপৈ দে তোকো তোক থুলুংবোৰৰ গেটাপ দিছো থুলুংবোৰৰ মজগেদলা নাই তোৰ মজগেদলা আছে মোৰ মজগেদলাক লৈতো ভয় হৈছে খুৰে ল'ব লাগিছিল বাকী চব কৰিম দে মুস্কুৰত নাই ভাই ই বেটা সি যেন ৰুমাল হাচানহে সেই ৰুমাল হাচানো মুস্কুৰিছিল বান্দাৰ ৰুমাল হাচান নহয় এ কামাল হাচান কামাল হাচানে মুস্কুৰলিও কেৰ পাই মুস্কুৰৈ এই আগৰপে মানুহে আহি আছে বগাৰ ভৱিষ্যত কওঁ বাটত কত নাই ভাই ডাইৰেক্ট গুৰুৰ আগত কম আৰু ৰ আমি যি যাম গুৰুক কয় নাই দেখোঁ দেখো ৰ হেল্ল' হেই মই কেৰপা নহয় এ গুৰু ভলা ভলা অ শুনক আমি ইটা আমি মানে মই আৰু কেৰপা ইটা একঠেক আহিলোঁ অ কৌলা কাকতি আৰু বগা বড়ো আপোনাৰ তাকে যাই আছে হা পেথাৰ কথা কওঁ হাও অ অ শুনছি না হাফ এটা খাবা দুয়োকে 200 টাকা দিবা লাগিব নেদে হে তিৰিক আপুনি নাখালা কি হ'লে অ কলা কাকতি আৰু বগা বড়ো সদায় খায় কাম হ'ব লাগিলি সাধাৰণ মালখিনি খুৱাব লাগিব অ লাগিব গুৰু লাগিব অ ৰাখো দক গুৰু বেলেঞ্চ নাই মোৰ কলা বগা যাই আছে দক অ শুনক বেছি গৰম মাৰি কথা নকব কিন্তু মাল খাবা 200 টাকা দিব ৰাখো দক আহ যৌ সঁচা কথা ক'বলৈ হ'লে মোৰ মনৰ আভ্যন্তৰত এটা বিৰত ধুমুহা পাৰ হৈ গ'ল ইটা ধুমুহা হাম কাটিলাক না চুতীয়া মাষ্টৰে চৰি কল লগে লগে মানে হেৰি উঠলি আহা দালিত এক চিটা ঠাণ্ডা পানী মাৰি দিয়াৰ দৰে বহি গেল অ ফুলি আহা গাখীৰত ফু মাৰি দিয়াৰ লগে লগে বহি যোৱাৰ দৰে বহি গেল হয় না কি কলাক চিন্তা বাই উঠলি থাকা দালিত এক চিটা ঠাণ্ডা পানী মাত দিলি বহি যায় হাও তুমি নাজন নাজনো আমাৰ প্ৰেচাৰত ৰান্ধে না উঠলি আহে না বহিয়ে থাকে গমে নাপাওঁ মই আৰু প্ৰেচাৰত দালি খাব নোৱাৰো কেম্বা গন্ধে সিজি ফেলে গেল গেলা হয় না কিবা গোটেই বিজাল বিজাল লাগে আমি কিন্তু হেংকেয়ে খাওঁ অ ৰবা আমি দেখোন মূল কথাৰ পৰা চাইড কাটি আহিলো হা মিষ্টাৰ মিহিৰাম চুতীয়াই মোক বেয়াকৈ কোৱাৰ পিছত মোৰ মনৰ আভ্যন্তৰত ভিতৰত এছাতি প্ৰকাণ্ড ডাঙৰ ধুমুহা আহি আছিল হ আজি ৰাতিপুৱা মৰ্ণিং ৱাক কৰিব যাওঁতে মিষ্টাৰ মিহিৰাম চুতীয়াক লগ পালোঁ হক
তেখেতে চৰি কোৱাৰ লগে লগে উতলা ডালি বহি যোৱাৰ নিচিনা বহি গ'ল। এইটা চুনামি শেষ, মোৰ শেষ, মোৰ এইটা চুনামি ষ্টাৰ্ট হৈছি ৰবা। হাও কিয়া কেৰপাদাই কিবা বয়াকে কৈছি নাকি? প্ৰব্লেম সেইটোৱে, তেখেতে ভালকে কৈ আছে। তে আৰু কি হ'ল চুনামি? তেখেতে মোক বয়াকে কওক, দগৰি গালি পাৰক, চব সম্বন্ধ শেষ কৰি গুচি যাক, তে মনটোত শান্তি পাম। কিন্তু সেগলা আকৌ নহয়, বহা আজি দুয়ো দগৰি কথা পাতিম দা। ওৰবা তুমি বহাচোন, মই নাওমান আহি আছোঁ। মোৰ বাপে হাত তহত কুনিয়াই ফল। নমস্কাৰ, আই এম শ্ৰী মিষ্টাৰ কৌলা কাকতি আকৌ। মই বগা বৰু আৰু তই সেই কঁঠাল গুইটা চুন ন? ঐ কঁঠাল গুইটা বুলি মাতা মাত, কিন্তু এই চুটটোৰ শব্দগিলা ব্যৱহাৰ নকৰিবি দে ভাল। তুই কাকে কি কথা কৈছানো? দমৰ সুৰত কথা নক'ব, ময়ৰা বগা আৰু বস্তৰা। থাকেতো কৈছো, খং উঠা লাগলি গুলি কৰি দিম বাছা। আমাক ভোলা আৰু কেৰপাই পঠাইছে, প্ৰব্লেমটো আলোচনা কৰোঁ আকৌ। ঐ আকৌ হেই কিবাহে কওঁ ফল, হেৰি অ' তহঁতে পাৰিবি না মোৰ কামটো কৰিবা? কি বুলি ভাবছানো আমাৰ, আমি ডেঞ্জাৰ বস্তু, কিবা খং উঠলি গুলি কৰি দিম আৰু। এই ৰহাই বাপে, কথাই কথাই গুলি দিম বুলি কিয় থাকা হে ফল? ই হেনাই আৰু কিবা কওঁ, ই হেনেকুৱাই খং উঠিলেই ডাইৰেক্ট গুলি কৰি দিয়ে। সেইদিনাখন পাণ দোকানী এটাই চিগাৰেটৰ বাকী খোজোতেই ধমা কৰি গুলি মাৰি দিছে আকৌ। বাপা ঐ ঐ বয়া বয়া বয়া, ইমানো খং বয়া। কি কথা কৈছানো, খং নকৰিলে আমাৰ কামেই নচলে আৰু। লাগব লাগব, জাগাত খং কৰিব লাগব। আচ্ছা এই মোৰ মাটিখিনি আমাক মাল খাবা 200 টকা দি। মাল খাবা তাৰমানে মদ? ঐ এই দিন দি পাৰতে মানা নকৰিব আকৌ, আগতে মাল খাব মানা কৰাৰ হৈ ই 5 জনক গুলি মাৰি দিছে আকৌ। বাপ্পা ঐ মোৰ বাপে হাত, ইত্যে দিম ৰহ, বহচোন বহ বহ বহ। সব হেই হে রসিদ ধরি বল নেদা। কার কথা কইস হা? রেবতী বৌর কথা কল, আপি তো ঘরত রাখি কেরপার লগত অলমে দিছি। ইতা শুনি তার মাক পিতাকর লগত কথা পাতবা লাগা হত নরা হল। দেখুরা রেটটু, রেটর কথা চিন্তা করব না লাগে, 1000-1500 ততক জি লাগে মই দি দি। ইবার কাক গুলিয়াবি আকো? 1500 টাকা কাম তো হয় নাকি আর ইয়াকে গুলিয়ে দেখ নাকি? এই বুড়া মানুষ কথা দিবলৈ বাধ্যতা হলো। বাজাজ ইলেক্ট্রিক্যাল ভিভেল সোপ অব সমঝোতা নহীঁ নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটক্যাট পার্লে জি আমুল দ্য টেস্ট অফ ইন্ডিয়া ইন্ডিকা ইজি হেয়ার কালার গোদরেজ এক্সপার্ট অরিজিনাল আর নেরোলেক সুরক্ষা।